আজি শাওনৰ প্ৰথমটো সোমবাৰ আৰু শাওনৰ প্ৰথমটো সোমবাৰ উপলক্ষে আমি বৰ্তমান উপস্থিত আছো শুক্লেশ্বৰ মন্দিৰ দেৱালয়ত আমি প্ৰথমে আপোনালোকক দৃশ্যসমূহ দেখুৱাবলৈ চেষ্টা কৰিছো অগণন ভক্ত বৰ্তমান সময়ত শুক্লেশ্বৰ দেৱালয়ত আহি উপস্থিত হৈছে আৰু জি মহাদেৱৰ শিৱৰ আক্ষিক লবৰ কাৰণে বৰ্তমান সময়ত এনেকৈ সকলো আহিছে যাতে সকলোৰে মনোবাঞ্ছা পূৰ্ণ হয় তাক লৈ সকলো ইয়াতে উপস্থিত হোৱা দেখা পোৱা গৈছে বিভিন্ন প্ৰান্তৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লোকসকল আহি ইয়াত উপস্থিত হৈছে আৰু যিহেতু কব লাগিব এই বোলবমৰ দিনকেইটাত আচলতে সকলোৱে যিহেতু যি মনৰ আশা মনৰ যি ভাবে সেই তাকেই পূৰ্ণ হয় বুলি এটা লোকবিশ্বাস আছে বা তেওঁলোকে সকলোৱে আচলতে এই মাহজুৰি শাওনৰ মাহটো উপবাসে থকা দেখা পোৱা যায় আৰু তেওঁলোকে এনেকৈ আচলতে বৰ্তমান সময়ত যিহেতু দেখা পোৱা গৈছে শুক্লেশ্বৰ মন্দিৰৰ দেৱালয়ত বৰ্তমান সময়ত অগণন ভক্তবান ৰাইজ আহি উপস্থিত হোৱা দেখা পোৱা গৈছে সকলোৱে মাৰ শ্ৰীচৰণত আশীৰ্বাদ লোৱা দেখা পোৱা গৈছে আৰু আমি যিহেতু আপোনালোক পোনপটীয়া সম্প্ৰচাৰ যোগে যিহেতু দেখুৱাই গৈছোঁ হিন্দু ধৰ্মৰ অনুসৰি শাওন মাহৰ এক বিশেষ গুৰুত্ব আছে বুলি ক'ব লাগিব আৰু শাওন মাহৰ বছৰটোক আটাইতকৈ শুভ মাহ বুলিও যিহেতু গণ্য কৰা হয় শাওন মাহৰ ভগৱান শিৱ আৰু দেৱী পাৰ্বতীক অতি ভক্ত আৰু নিষ্ঠাৰে পূজা কৰা হয় বুলি ক'ব লাগিব আৰু আমি পোনপটীয়া সম্প্ৰচাৰ যোগে আপোনালোকক যিহেতু দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ সকলোৱে মাৰ আশীষ শ্ৰীচৰণত আশীৰ্বাদ লোৱা দেখা পোৱা গৈছে দেৱাদেৱী মহাদেৱৰ আশীৰ্বাদ লৈ থকা দেখা পোৱা গৈছে আৰু আমি আপোনালোকক পোনপটীয়া সম্প্ৰচাৰ যোগে এই দৃশ্য যিহেতু দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ আৰু শাওনৰ আজি প্ৰথমটো সোমবাৰ এই পবিত্ৰ মাহৰ হিন্দু ধৰ্মৰ আৰাধ্য দেৱতা মহাদেৱ শিৱৰ মাহ বুলি কোৱা হয় এই মাহজুৰি যিহেতু শিৱক পূজা অৰ্চনা কৰা হয় আৰু ভক্তসকলে শিৱৰ পূজা অৰ্চনা কৰি থকা দেখা পোৱা গৈছে বৰ্তমান সময়ত আৰু আমি আপোনালোকক পোনপটীয়া সম্প্ৰচাৰ যোগে যিহেতু দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ ক'ৰ পৰা আহিছে ভক্ত তেওঁলোকৰ লগত কথা পাতিব চেষ্টা কৰিম বাইদেউ ক'ৰ পৰা আহিছে ভাইটি পল্টন বাজাৰ নিশ্চয়কৈ আৰু বৰ্তমান সময়ত মাৰ শ্ৰীচৰণৰ আশীৰ্বাদ লৈ আছে তেওঁলোকে আমি আগুৱাই যাবলৈ যিহেতু চেষ্টা কৰিছোঁ এক দীঘলীয়া লানি নিচিনা সোঁত বুলি ক'ব লাগিব আমি কেমেৰাত যিহেতু ৰূপম আছে ৰূপম ভৰদেশক অনুৰোধ জনাইছোঁ যদি পাৰি দেখাবৰ কাৰণে এক দীঘলীয়া শাৰী বুলি ক'ব লাগিব বহু ঘণ্টাজুৰি আচলতে তেওঁলোকে এনেকৈ ৰৈ থকা দেখা পোৱা গৈছে যিহেতু ক'ব লাগিব এই মাহজোৰা শাওনৰ মাহজোৰা যিহেতু তেওঁলোকে মনৰ আশা পূৰ্ণৰ অৰ্থে বা তেওঁলোকে নিজৰ মনোবাঞ্ছা পূৰ্ণ হয় বুলি কোৱা হয় শাওন মাহত যি মনৰ কামনা ভাবে বা যি ভবা হয় তাকেই পূৰ্ণ হোৱা বুলি এটা লোকবিশ্বাস আছে বুলি ক'ব লাগিব আৰু এই মাহজুৰি যিহেতু কিছুমানে যদি গেৰুৱা বসন কাপোৰ পিন্ধি অহা দেখা পোৱা গৈছে সকলোৱে আচলতে নিজৰ মনৰ অৰ্থে ইয়াত উপস্থিত হোৱা দেখা পোৱা গৈছে আমি মহানগৰীৰ পৰা যিহেতু শুক্লেশ্বৰ মন্দিৰ দেৱালয়ৰ সমীপে সকলো পৰিৱেশ আমি দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ কথা পাতিব চেষ্টা কৰিম ভক্তসকল আছে বিভিন্ন প্ৰান্তৰ যিহেতু ভক্তসকল আহি উপস্থিত হৈছে আপোনাৰ ওচৰলৈ আহিছোঁ বাইদেউ ক'ৰ পৰা আহিছে আপুনি চানমাৰী নিজৰা পৰা আজি যিহেতু শাওনৰ প্ৰথমটো সোমবাৰ কি ক'ব ভালেই লাগিছে আৰু ইমান কি বুলি ক'ম মহাদেৱৰ আশীৰ্বাদ ল'ব আহিছে হয় হয় যিহেতু কোৱা হয় যে বশিষ্ঠ ধামৰ পৰা আনিছে আপুনি নহয় নহয় ইয়াৰ পৰা আনিছে শিৱৰ মূৰ্তিত দিবলৈ লিংগত দিবলৈ নিশ্চয়কৈ আৰু যিহেতু যি তেওঁ লৈ আহিছে জল লৈ আহিছে আৰু এই জল যিহেতু প্ৰতিজন ব্যক্তিৰ প্ৰতিজন ভক্তপান ৰাইজৰ হাতে হাতে আপোনালোকে দেখা পাইছে জল লৈ আহিছে আৰু এই জল যিহেতু বশিষ্ঠ ধামৰ পৰা আনে বা বিভিন্ন ধামৰ পৰা লৈ আহি শিৱৰ প্ৰতিমূৰ্তিত যিহেতু দিয়া হয় আৰু কোৱা হয় যে এই শাওন মাহত যদি শিৱৰ প্ৰতিমূৰ্তিত যিহেতু বিভিন্ন প্ৰান্তৰ যদি ধামসমূহৰ পৰা আনি শিৱৰ মূৰ্তিত দিয়া হয় প্ৰতিমূৰ্তিত তেতিয়াহ'লে মনৰ আশা পূৰ্ণ হয় বুলি এটা লোকবিশ্বাস আছে বুলি ক'ব লাগিব আমি আগুৱাই যাম আপোনালোকৰ দৃশ্য অংশ পোনপটীয়া সম্প্ৰচাৰ যোগে যিহেতু দেখুৱাই গৈছোঁ এয়া অগণন ভক্তপান ৰাইজ বৰ্তমান সময়ত ইয়াত উপস্থিত হোৱা দেখা পোৱা গৈছে আধ্যাত্মিকতা পৰিৱেশ বুলি ক'ব লাগিব সকলোৱে এই সময়ত মহাদেৱৰ আৰাধনাত মিলিত হোৱা দেখা পোৱা গৈছে আৰু এনেকৈ দীঘলীয়া শাৰী সকলোৰে হাতে হাতে জল লৈ অহা দেখা পোৱা গৈছে বিভিন্ন যিহেতু এই যি দিন এই মাহজোৰা যিহেতু এই শিৱক আচলতে আৰাধনা কৰা হয় মাহজোৰা আৰু আমি কথা পাতিব চেষ্টা কৰিম কাহাঁ চে আয়ুহা মই ৰাজস্থান চে ৰাজস্থান চে বহুত আচ্ছা লাগ ৰহা হ্যাঁ হ্যাঁ ৰাজস্থানৰ পৰা অহা বুলি তেওঁ মন্তব্য কৰিছে আৰু বিভিন্ন প্ৰান্তৰ অসমৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ভক্তপান ৰাইজসকল আজি ইয়াত বৰ্তমান সময়ত শুক্লেশ্বৰ মন্দিৰৰ দেৱালয়ত আহি উপস্থিত হোৱা দেখা পোৱা গৈছে আমি পৰিৱেশ আপোনালোকক যিহেতু দেখুৱাই গৈছোঁ এটা আধ্যাত্মিকতা পৰিৱেশৰ বিৰাজমান হোৱা দেখা পোৱা গৈছে এই শাওন মাহটো যিহেতু সকলোৱে যুৱতীসকলৰ বাবেও শাওন মাহটো কোৱা হয় যে যি মনৰ আশা পূৰ্ণ কৰা হয় বা যি ভবা হয় তাকে পূৰণ হোৱা বুলি কোৱা হয় আৰু শাওন মাহত যিহেতু উপবাসে থকা দেখা পোৱা যায় মাহজুৰি উপবাসে থাকে শাওন মাহটো আৰু এই পবিত্ৰ শাওন
ফাগুন মাহৰ ভক্তগণে যেতু খুজকাঢ়ি গৈ যেতু নদীৰ ওচৰৰ যে পানী শিৱৰ মন্দিৰৰ শিৱলিংগত ঠালে বুলি এটা লোকবিশ্বাস আছে আৰু ভক্তসকলে এই যাত্ৰাত বলবম বুলি যেতু কৈ অহা হৈছে বলবম মানে যেতু আমি কব লাগিব বল মানে সদা শিৱ বুলি কব লাগিব আৰু লুৱা মানে বলবমৰ যে সদা শিৱৰ নাম লুৱা বুলি এক লোকবিশ্বাস বুলি কব লাগিব আৰু শিৱৰ আৰাধনা কৰা সকলে যেতু এই সোমবাৰৰ দিনটো প্ৰথম সোমবাৰৰ দিনটোক লৈ আচলতে অধীৰ আগ্ৰহেৰে বাট চাই থাকে বুলি কব লাগিব আৰু এই পবিত্ৰ বলবম যাত্ৰাৰ সময়ত যেতু ভক্তসকলে গেৰুৱা বখন পৰিধান কৰা দেখা পোৱা যায় আৰু যাত্ৰীসকলে মুখেৰে বলবম বুলি উচ্চাৰিত কৰি এই যি শিৱৰ প্ৰতিমূৰ্তি বা শিৱত যিহেতু শিৱলিংগত ঠালিবলৈ যায় বুলি এটা লোকবিশ্বাস আছে বুলি কব লাগিব আৰু ভক্তসকলে মহাদেৱৰ যিহেতু পবিত্ৰ এই শাওণ মাহত যিহেতু তেওঁলোকে এই দিনটোৰ কাৰণে অধীৰ আগ্ৰহেৰে ৰৈ থকা দেখা পোৱা যায় আৰু হিন্দু ধৰ্মাৱলী অনুযায়ী শাওণ মাহৰ এক বিশেষ গুৰুত্ব বুলি ক'ব লাগিব আৰু এই আজি বিশেষ দিনটোতো যিহেতু সকলো বিভিন্ন প্ৰান্তৰ ভক্তসকল আহি উপস্থিত হৈছে এক আধ্যাত্মিকতা পৰিৱেশে বিৰাজমান কৰিছে বৰ্তমান সময়ত যিহেতু শুক্লেশ্বৰ মন্দিৰৰ দেৱালয়ত বৰ্তমান সময়ত বিভিন্নজনে নিজৰ যি মনৰ আশা পূৰণৰ অৰ্থে এই মাহজোৰা যি কাৰ্যসূচী মাহজোৰা যি মাহটো এই মহাদেৱ শিৱদেৱৰ আশীৰ্বাদ ল'বৰ কাৰণে প্ৰথমটো সোমবাৰত লানি নিচিনা সোঁত দেখা পোৱা গৈছে ভক্তবান ৰাইজৰ। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।